No, Babu. I am just coming. Just wait a minute, okay? Hare Baba, go aso. Try to understand, Ravi. Riksa, zaba neki? Haan, ko zaba, Miram? Lasit Nagar. Please go. Hello? Shobha, just listen to me. আজি ঋষিৰ লগত ডেট আছে বাট কিসমত জানা গাড়ীখন আজিয়ে বিয়া বলে পালে কি কৰিবি আৰু ৰিস্কাত আহিবলগীয়া হ'ল পেটৰ বি নহ'লেহে ৰক্ষা হেল লিচিন ইভিনিং ষ্টাৰবাকছলৈ আহিবি মানে ঋষি আমাৰ ফাৰ্ষ্ট মিটআপৰ পাৰ্টি দিছে চ' উইল হেভ চাম ফান কি হল মেডাম নাযায় কিয় গো টু হেল কি হৈছে মেডাম মই একো বুজি পোৱা নাই ডাজ ইউ নো দা প্ৰাইচ অফ দিছ ড্ৰেছ অ তুমিতো ইংৰাজী বুজিয়েই নোপোৱা এই কেতিয়াবা ইমান দামী কাপোৰ দেখিছা জানো তোমাৰ কাৰণে মোৰ দুপাত্তাখনো ভালে গ'ল অশিক্ষিত মানুহ কৰবাৰ নো মেডাম I have never seen. I am literate, so what? But you have made a mistake, madam. You have told that you know the price of this dress. But this sentence is not correct, madam. The correct sentence is, do you know the price of this dress? Got it. And please, don't try to underestimate anyone. Do you know English? Yes, I know. I am English. Do you know the price of this dress? Yes, I know. If you want to buy a lot of money, you will know চাকৰি আমাৰ দৰে দুখীয়াৰ বাবে নহয় মেডাম ইফালে দেউতা অসুস্থ ভাইটিৰ টিউচন ফিজ দাদা টিউচনৰ ফিজটো দিব লাগিছিল গতিকে ঘৰ চলোৱাৰ বাবে এই ৰিক্সাখনকে একমাত্ৰ উপাৰ্জন হিচাপে লৈছোঁ মেডাম কিন্তু তুমি ইমান শিক্ষিত হ'লো গাঁৱলীয়া ভাগ কথা কৈ আছিলা যে কাৰণ অসমীয়া মোৰ মাতৃভাষা আৰু মই মোৰ মাতৃভাষাৰ পৰা বেলেগ হ'ব নিবিচাৰোঁ মেডাম শিক্ষাক মই সন্মান কৰোঁ মাত্ৰ ইংৰাজী ক'লেই মানুহ মডাৰ্ণ হ'ব নোৱাৰে আৰু মই মডাৰ্ণ হোৱাৰ বাবে শিক্ষা গ্ৰহণ কৰা নাই তুমি কি ক'ব বিচাৰিছা বেলেগ একো নহয় মেডাম আপুনি এজনী শিক্ষিত মহিলা হৈও এই সাধাৰণ কথা এটি বুজিব নোৱাৰি মই জানো মোৰ ভুল হৈছে মই আৰু এনেকুৱা ভুল কেতিয়াও নকৰোঁ হ'ব মেডাম জাষ্ট মানুহক কেতিয়াও অপমান নকৰিম আৰু পাৰিলে মোৰ দেউতাৰ কাৰণে বাৰু এতিয়া তোমাৰ ৰিক্সাত যাব পাৰিম জানো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টো কমেণ্ট কৰিব ভিডিঅ'টোত যদি কিবা ফুল ভাটি হৈছে কমেণ্ট ছেকশ্যনত জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিবিলাকে ছাবস্ক্ৰাইব কৰিছে বেল আইকনটো একবাৰ চাই ল'ব আৰু ভালকৈ ক্লিক কৰিব আৰু লগতে আমাৰ এই বন্ধু মুন আখতাৰ হয় ইউটিউবত ধুনীয়া ধুনীয়া ভিডিঅ' বনায় মানে যিবিলাক ভিডিঅ' বনায় ভাল মানে জানিবলগীয়া আৰু ধুনীয়া কনচেপ্টৰ ভিডিঅ' বনায় চ' আপোনালোকে ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ তাত গৈ আপোনালোকে ভিডিঅ' চাব পাৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু লগতে ইয়াত এটা চিম্বল আহিব মুন আখতাৰ বুলি তাত ক্লিক কৰিও ছাবস্ক্ৰাইব কৰিব পাৰিব আৰু তুমি কিবা কওঁ মোৰ অকলে ক'ব লগা নাই আকৌ এখেতসকলে কৈছে যিহেতু তো মই চেনেল এটা বনাইছোঁ আপোনালোকে জাষ্ট ছাপৰ্ট কৰি যাওক আৰু লগতে ৰখালাপৰ ভিডিঅ'বোৰ চাওক আৰু এখেতসকলে যদি ইণ্টাৰভিউ ভিডিঅ' ৰখালাপ ইউটিউব চেনেলৰ ইণ্টাৰভিউ ভিডিঅ' এটা মই মোৰ চেনেলত আপলোড কৰিছোঁ অলৰেডি আৰু আপোনালোকে তাত চাব পাৰে মই ডিছক্ৰিপশ্যনত সেইটো ভিডিঅ'ৰ লিংক দি দিছোঁ আপোনালোকে আমাৰ ইণ্টাৰভিউ চাব পাৰিব চ' এতিয়া বাই জয় অসম জয় অসম বন্দে মাতৰম